everyone, কি খবৰ সকলোৰে? আজি মই মোৰ ইউটিউব চেনেলত আপোনালোকৰ মাজত স্বাগতম জনাইছোঁ। তো আজি বিশেষ এটা মই ব্লগ লৈ আনিছোঁ। আপোনালোকে থাম্বনেইলখনত দেখিলে গম পাইছে। মই বেছি কিবা আজি বহুত কি হ'ল ডেইলি ব্লগ দিব পৰা নাই। সেই সকলো কি ঘৰত অলপ প্ৰব্লেম চলি আছে, তো সেইবাবে দিব পৰা নাই। ভাবিলোঁ আপোনালোকক দিম বুলি ভাবিছিলোঁ। আজি ভাবিলোঁ ঘৰত ক'তো ওলাইও যোৱা নাই, এনেই আছিলোঁ ঘৰতে। ভাবিলোঁ কিবা এটা ব্লগ দিম বুলি ভাবিলোঁ। তো আপোনালোকক যে মই ব্লগটো দেখাম বুলি ভাবিছোঁ। আপোনালোকে ক'লোৱেই ন আপোনালোকক যে থাম্বনেইলত দেখিছে মই কিহৰ ব্লগ দিছোঁ। তো ছোৱালীৰ প্ৰতি খুব আকৰ্ষণ আপোনালোকে জানেই। যিসকল ছোৱালী মাইকীবোৰে চাই আছে তেওঁসকলে জানে যে ছোৱালীৰ প্ৰতি সেই বস্তুটোৰ প্ৰতি খুব আকৰ্ষণ। সেইটো বস্তু নহ'লে নহয়। আপোনালোকেতো বুজিছে নিশ্চয়, গম পাইছে থাম্বনেইলখনত দেখি। তো সেই বুলি মই আজি আপোনালোকৰ মাজত লৈ আনিছোঁ এই ব্লগটো। মই বেছি পলম নকৰোঁ, আপোনালোকক বেছি লম্বা নকৰোঁ। আৰু ব্লগটো কোৱাৰ আগতে আপোনালোকক কৈছোঁ যে নতুন যিসকল ছাবস্ক্ৰাইবাৰ আছে তেওঁলোকে প্লিজ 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 মোক ছাবস্ক্ৰাইব কৰিব আৰু এনেকৈ মোক মৰম আৰু আদৰিয়াব আৰু মোক প্লিজ প্লিজ ছাপোৰ্ট কৰিব বহুত আগলৈ, যাতে মই আপোনালোকৰ দৰেই আগবাঢ়ি যাব পাৰোঁ। মই বহুত চেষ্টা কৰি আছোঁ আপোনালোকৰ মাজত মই ডেইলি ব্লগ দিবলৈ। তো আজি মই এইকেইদিন পৰা নাই, ঘৰত প্ৰব্লেম চলি থকাৰ বাবে দিব পৰা নাই। তো মই এতিয়া বেছি পলম নকৰোঁ আপোনালোকৰ মাজত। মই ভিডিঅ'টো বেছি লম্বা নকৰোঁ, লম্বা কৰিলে বহুত প্ৰব্লেম হৈ যাব। আৰু বেছি লম্বা নকৰোঁ, আপোনালোকক আৰম্ভ কৰিব বিচাৰিছোঁ। ব্লগটো দেখুৱাবলৈ চেষ্টা বিচাৰিছোঁ। তো আহক ব্লগটো চাওক, স্কিপ নকৰাকৈ আপোনালোকে লাষ্টলৈ চাই থাকিব। তেতিয়া সকলোখিনি আপোনালোকে গম পাব ব্লগটো চাই ব্লগটো কিহৰ ওপৰত দিছোঁ। আৰু আপোনালোকে যদি ব্লগটো চাই ভাল পায় তেনেহ'লে মোক কমেণ্ট ছেকশ্যনত ক'ব আৰু কিহৰ ওপৰত মই ব্লগ দিব বিচাৰিম যে আপোনালোকৰ ওপৰত মই নিৰ্ভৰ কৰিম। আপোনালোকে যিটো এনচাৰ দিব তেতিয়া মই সেই এনচাৰ মতে মই আপোনালোকক কমেণ্ট ছেকশ্যনত ক'লে মই আপোনালোকক ব্লগ দিবলৈ ট্ৰাই কৰিম। আৰু ডিছক্ৰিপশ্যনতো আছে মোৰ ফেচবুক, ইনষ্টাগ্ৰাম, ইউটিউবৰ লিংকটো আপোনালোকে ক্লিক কৰিলে হ'ল। ফ'ল' কৰিব মোক পাই যাব সকলোবোৰ, তাতে কিবা কথা থাকিলে। তো মই বেছি পলম নকৰোঁ, এতিয়া আৰম্ভ কৰোঁ। চাই থাকক লাষ্টলৈকে। তো মই ফাৰ্ষ্টতে দেখাম বেগৰ ওপৰত কালেকশ্যন আছিলে। মই কৈছিলোঁ ন থাম্বনেইলখন দেখিছে। এইটো বেগ, এইটো চাওকচোন, খুব ধুনীয়া। কালাৰটো বহুত ধুনীয়া, এনেকুৱা পিংক টাইপৰো নহয়, তো খুব ধুনীয়া কালাৰ হয়। আপোনালোকে এনেকৈ দীঘলকৈও লৈ যাব পাৰি আৰু এনেকৈ চুটি কৰি পেলাইও এনেকৈ লৈ যাব পাৰি। আৰু ক'ৰবাত গ'লে পাৰ্টিৰ কাৰণেও হয়, পাৰ্টিত লৈ যাব পাৰি। আৰু এইটো হ'ল এনেকৈ ঘূৰাই দিব লাগে আৰু এনেকৈ মাত্ৰ এটা পকেট থাকে। বহুত ভাল লাগে মোৰ। এই চবতকৈ গোটেইকেইটাৰ বেগৰ ভিতৰত এইটো মোৰ ফেভৰেট বেগ হয়। য'ত যাওঁ মই এইটোৱে বেছিভাগ লৈ যাওঁ। আপোনালোকক মই এইটো লোকেল মাৰ্কেটত পাবই। আপোনালোকে ফেঞ্চি বজাৰত যাব, এনেকৈ আছে আৰু মছজিদ মাৰ্কেট নাম হৈছে না, তাতে। আৰু এইটো মই মাৰ্কেটৰ পৰা কিনা নাই, মোক বয়ফ্ৰেণ্ডৰ বাইকে বাৰ্থডে গিফ্ট দিছিলে। যোৱাবাৰ 2021 মোৰ বাৰ্থডে আছিল 31 মাৰ্চ। তো আপোনালোকে বাৰ্থডে ব্লগটো মোক দেখিবই। আপোনালোকে ইউটিউবত, মোৰ ইউটিউব চেনেলটোত আছে, বাৰ্থডে ব্লগটো তাতে আছে, তাতে দেখিব মোৰ বাৰ্থডে। যদি চাব বিচাৰিছে চাব পাৰিব। তাৰপিছত নেক্সট দেখাই আছোঁ এইটো, খুব ধুনীয়া মিনি, সৰু একদম এনেকৈ ধৰি লৈ যাব পাৰে। একদম পাতল, খুব ভাল লাগে। এনেকুৱা বেগ, সৰু সৰু বেগ কিছুমান ভাল লাগে ন, আজিকালি নতুন নতুন ওলাইছে। এইটো মই মাৰ্কেট পৰাই লৈছোঁ, ফেঞ্চি বজাৰত। খুব ধুনীয়া। আৰু ইয়াতে মোবাইলটো ধুনীয়াকৈ আঁতি যাব, মোবাইল বা ৰুমাল সকলো বস্তুতে ইয়াতে ধুনীয়াকৈ আঁতি যাব। মই ক'লোঁ ন ফেঞ্চি বজাৰৰ, এইটো আপোনালোকৰ ফেঞ্চি বজাৰৰ কি ক'লোঁ, এইটো মছজিদ মাৰ্কেটত পাব। এইটো মই তাৰ পৰাই লৈছিলোঁ। এইটো আপোনাৰ 250 লৈছে আৰু এনেকৈ পায়, এনেকৈ। আৰু ইয়াতে ফিটাও আছে, ফিটাডাল এনেকুৱা হয়। আপোনালোকে এনেকৈও ল'ব পাৰে বা এনেকৈ ফিটাডাল সোমাই কাৰণে আপোনালোকে এইটো
মানি পাৰ্চ হিচাপেও ল'ব পাৰে। খুব ধুনীয়া হয়। মানে আপোনালোকে ক'ব কমেণ্ট ছেকশ্যনত মোক কোনটো বেগ বেছি চবতকৈ ভাল লাগে এনেকৈ। আৰু মানে বহুত হেৰি টাইপ ভাল লাগে এনেকুৱা। আৰু জানে আপোনালোকে কিছুমান মাইকী মানুহ ছোৱালী মানুহে গম পাব ন কেনেকুৱা কি ধৰণৰ বেগ। তো আৰু আছে মানে দেখাইছোঁ এইটো এনেকুৱাই আজিকালি ওলাইছে বহুত ধৰণৰ নতুন নতুন। তো আজিকালি এনেকৈ বহুত ধৰণৰ বেগ ওলাইছে ন বেলেগ বেলেগ কালাৰ। এইটো মই গণেশগুৰিৰ পৰাই কিনিছোঁ। বহুত দিন হ'ল, বছৰ হ'ল। বছৰ মানে 2021 কিনিছিলোঁ। মানে মোক মায়ে কিনি দিছিলে। খুব ধুনীয়া হয়। চেইনটো এনেকুৱাই হয় আৰু গণেশগুৰিৰ পৰাই কিনি দিছিলে মায়ে 2021। এতিয়াও ধুনীয়া হৈ আছে। বেছি ইউজ নকৰোঁ, বেছি লৈ যোৱাই নপৰে। কেতিয়াবা পাৰ্টি চাৰ্টি লৈ যাওঁ আৰু খুব ধুনীয়া। আপোনালোকে এনেকৈও ল'ব পাৰে বা এই চিকুলি এডাল আছে এনেকৈও ল'ব পাৰে। আজিকালি বহুত ধৰণৰ বেগ ওলাইছে ন, দেখিছে ন আপোনালোকে। খুব ভাল লাগে এনেকুৱা টাইপৰ বেগ। তো এইটো হয়। আৰু এনেকুৱা এটা বগা আছে মানে বগা, আৰু সেইটোও মই গণেশগুৰিৰ পৰাই কিনা হয়। ফিটাৰডাল এইটোৱে ল'ব, অলপ দীঘল আছে। এইডাল হৈছে আৰু চেনটো এনেকুৱাই আছে। এডাল দুটা পকেট আছে, এইটো এটা আৰু এইটো এটা। আপোনাক দেখাই দিছোঁ যে এইটো এটা আৰু এইটো এটা। খুব ধুনীয়া হয়। একেই মই মানে এটা একেই দাম আছিলে, দামটো মই পাহৰিলোঁ। গণেশগুৰিৰ পৰা কিনিলেও বহুত দিন হ'ল, মানে পাহৰি গৈছোঁ। ভাবি লওক বছৰ মানে হোৱা বুলি। আৰু দেখাই আছোঁ আৰু এইটো চাওক, লাইট ষ্টাইল। খুব ধুনীয়া দেখিছে। আপোনালোকে কমেণ্ট ছেকশ্যনত ক'ব যে এইটো লাইট স্কাই হয়, পাতল একদম বেগটো। চাওকচোন চিকুলি ডিজাইনটো চাওক, ইমান ধুনীয়া ডিজাইন কালাৰটো। আৰু এনেকুৱা টাইপৰ নতুনকৈ ওলাইছে আৰু লম্বা হ'ল ফিটাডাল এইডাল এনেকৈ। চৰি মোৰ মেছেজ আহি গ'ল কাৰণে চাউণ্ড এনেকুৱা আহিছে, বেয়া নাপাব। লম্বা এইটো ফিটা আৰু ওচৰৰ কুকুৰৰ চাউণ্ড মই এইটো মানে কি বেয়া নাপাব। আৰু ওচৰত কুকুৰৰ চাউণ্ড আহি আছে, কি ক'ম আৰু ওচৰৰ কুকুৰ ইমান ভুকি থাকে জানেই। এইটো এনেকুৱাই কালাৰটো, মানে মোবাইলত চাগে আপোনালোকে দেখাত বেলেগ কালাৰ যেন দেখিছে ন, নহয় জানো? কিন্তু অৰিজিনেলত ওচৰত আহিবচোন, আপোনালোকে ওচৰত দেখা পাব কেনেকুৱা কালাৰ। তো ইয়াৰে চেমটো হ'ল আপোনালোকে এনেকৈ আছে। এইটোতো 3টা পকেট আছে চাওক। এইটো এটা ধৰি লওক ডাঙৰ, আৰু এইটো এটা আছে সৰু, খুচুৰা পইচা ৰাখিবৰ বাবে। আৰু এইটো এটা আছে, এইটোতো খুচুৰা পইচা ৰাখিব পাৰি, মানে কাৰ্ড চাৰ্ড ৰাখিব পাৰি ন, ATM ডেবিট এনেকৈ। আৰু এইটো হ'ল আপোনালোকক দেখালোঁ, কোনটো ভাল লাগিছে ক'ব কমেণ্ট ছেকশ্যনত। আৰু দেখাই আছোঁ তো। আৰু এইটো আছে এনেকুৱা ফিটা এডাল লম্বা, আৰু এনেকুৱা হেণ্ডেল টাইপ আছে এইটো এডাল গল্ডেন। আৰু এইটো এনেকুৱাই আপোনালোকে এনেকৈও লৈ যাব পাৰে আৰু এনেকৈও লৈ যাব পাৰে, নিজৰ ইচ্ছা। আৰু এইটো বহুত দিনেই হ'ল, মানে বহুত বছৰ হ'ল। মইতো 2018 কিনা। এতিয়াও চাওকচোন কি ধুনীয়া হৈ আছে। ইফালে পকেট আছে আৰু ইয়াতে দুটা ডাঙৰ পকেট আছে, এইটো এটা আৰু এইটো 3টা পকেট আছে, দুটা চাওক, এটা দুটা 3টা। তো মানে মোৰ বেগটো ভালেই হৈ আছে, কিন্তু মানে কি বাহিৰৰ চববোৰ ভালেই হৈ আছে, কিন্তু মোৰ এটা চেন ছিঙিছে। মানে কেনেকৈ ছিঙিল মানে, আৰু এইটো মই মাজত মানে কি মই
2019 মানতে এনেকৈ মই এইটো বেগ লৈ গৈছিলোঁ ছিকিমত, মানে কি কিবা মেকআপৰ বস্তু ভৰাওঁতে চেমটো ছিকিমৰ মই ভিডিঅ' তেতিয়া বনোৱা নাছিলোঁ চেনেলটো, তো ছিকিমৰো ব্লগ দেখাব নোৱাৰা, মানে কি তেতিয়া মই চেনেল বনোৱাই নাছিলোঁ, এতিয়া মই বেছি দিন হোৱা নাই চেনেলটো বনোৱা, তো যদি মই চেনেলটো বনালোঁতো, তো মই তেতিয়া যদি চেনেলটো বনালোঁ নহয়, তেতিয়াহ'লে আপোনালোকে নিশ্চয় ছিকিমৰ ব্লগটো দেখা পালে, তো বেয়া নাপাব, মানে কেতিয়াবা যদি মই আকৌ ছিকিমলৈ যাওঁ নিশ্চয় ব্লগ বনাম। যদি মই ভালে থাকোঁ আপোনালোকে আশীৰ্বাদ কৰিব, যাতে মই আৰু এনেকৈ গ'লে আপোনালোকৰ মাজত নতুন নতুন ব্লগ দেখাই থাকিব পাৰিম। আৰু আছে আৰু লাষ্ট এটা আছে এইটো চাওক, ফিটা এডাল এনেকুৱা আছে, এনেকুৱা এইটো বেছি দিন হোৱা নাই, নতুনকৈ কিনা হৈছে। দীঘল ফিটা এডালো আছে, মাৰ্কেটৰ পৰাই লৈছিলোঁ এইটো। এইটো এটা পকেট আছে, আৰু এইটো এটা আছে পইচা চইচা থ'ব পৰাকৈ, আৰু এইটো এটা আছে, তিনিটা আছে, লগত এটা ফিটা আছে দীঘল, এইটো এনেকৈ আছে ডিজাইন, চিকুলি টাইপৰ আধা চিকুলি আছে, আৰু এনেকৈ ফিটা লম্বা আছে, মাৰ্কেটৰ পৰাই লৈছিলোঁ। কিমান 250 লৈছিলে, হয়তো 250 লৈছিলে, মই সেইটো লৈছিলোঁ, এইটোৱে লাষ্ট আছিলে, মানে চৰি বেগ এইটাই আছিলে মোৰ বেগ দেখাবলগীয়া আছিলে। মই ভাবিছিলোঁ বহুত দিন, মানে কি কিহৰ ওপৰত ব্লগ দিম বুলি মই ব্লগ বুলি ভাবি আছিলোঁ, যে কিহৰ ওপৰত মই ব্লগ দিম। তো ঘৰত থাকোঁতে মানে কি ভাবি আছিলোঁ যে ভাবিলোঁ, তো আজি দুপৰীয়াতে মই এনেকৈ গা পা ধুই গডৰেজটো খুলিলোঁ, তেতিয়াই দেখিলোঁ মই বেগকেইটাৰ মনলৈ আহিল, আৰু ভাবিলোঁ বেগকেইটা এনে পৰি আছে, তো মই অডিয়েঞ্চক দেখাই দিওঁ, বেগকেইটাৰ ব্লগ দিম বুলি ভাবি আছিলোঁ আজি, বহুত আগতেই ভাবা মই মানে কি বেগৰ ওপৰত ব্লগ দিম বুলি, তো পাহৰি গৈছিলোঁ, মাজতে ভাবিলোঁ কিহৰ ওপৰত ব্লগ দিম, তো আজি বেগকেইটাই দেখিলোঁ, দেখি কাৰণে ভাবিলোঁ এই বেগকেইটা আজি ব্লগ দি দিওঁ, দেখাই দিওঁ। তো এয়ে আছিল মোৰ ব্লগ, মানে কি বেগৰ ভিডিঅ'। বেগকেইটা যদি আপোনালোক ভাল লাগিছে তেনেহ'লে কমেণ্ট ছেকশ্যনত নিশ্চয় ক'ব। তো আৰু এনেকৈ আপোনালোকৰ মাজত নতুন নতুন ভিডিঅ' পঠাই থাকিম, যদি মই মানে কি মোৰ ঘৰত প্ৰব্লেম নহয়, ডেইলি ব্লগ দিবলৈ চেষ্টা কৰিম, এনেকৈ মই চেষ্টা কৰি আছোঁ। ময়ো এনেকৈ আপোনালোকৰ দৰে আগুৱাই যাব বিচাৰি আছোঁ, কিন্তু আপোনালোকেও মোক সহায় কৰিব, মানে ইজনে সিজনক সহায় কৰাটো নিজৰে ভাল নহয় জানো। তো মোৰ ভিডিঅ'টো আপোনালোকে যদি ভাল পাইছে কমেণ্ট ছেকশ্যনত ক'ব, আশা কৰোঁ আপোনালোকে মোক আদৰিব, মৰম দিব, আৰু এনেকৈ যিসকল ক'লোৱে ফাৰ্ষ্টতে ক'লোৱে ব্লগটো নকৰাৰ আগতে, ভিডিঅ'টো মানে নেদেখাৰ আগতে ক'লোৱে যে যিসকল নতুন ছাবস্ক্ৰাইবাৰবোৰ আছে তেওঁলোকে প্লিজ মোক ছাবস্ক্ৰাইব কৰিব, শ্বেয়াৰ কৰিব ভিডিঅ'বোৰ। যদি সকলো ভিডিঅ' চাই ভাল পায় মোক কমেণ্ট ছেকশ্যনত ক'ব কোনটো ভিডিঅ' সকলোতকৈ মোৰ বেছি ভাল লাগিছে, আৰু বাছ সেইখিনি আছিল, বেছি লম্বা নকৰোঁ ভিডিঅ'টো, এনেকৈ আপোনালোকৰ মাজত আৰু নতুন নতুন ব্লগ দিবলৈ চেষ্টা কৰিম, মানে ডেইলি ব্লগ দিবলৈ। তো আজি ইমানখিনিয়ে। ডিছক্ৰিপশ্যনতো ক'লোৱে আপোনালোকক, ডিছক্ৰিপশ্যনত মোৰ ফেচবুকৰ লিংকটো আছে, ইনষ্টাগ্ৰামৰ লিংকটো আছে, ইউটিউবৰ লিংকটো আছে, তাতে আপোনালোকে ক্লিক কৰিলে মোক ফ'ল' কৰিব পাই যাব। তো এইখিনি বাছ, যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, আৰু লগতে বেল আইকনটো বজাই দিবলৈ, মানে প্ৰেছ কৰিবলৈ নাপাহৰিব। দেন আজিলৈ ইমানখিনি, আকৌ লগ পাম, বাই, গুড নাইট।